শুনিছা আছে সুপার প্রাইম শিলচৰৰ পৰা আহিছে খবৰ এসপি ৰোডত বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হল বেংক আৰু বিত্তীয় প্ৰতিষ্ঠান থকা অট্টালিকাত আজি জুই লাগে অট্টালিকাটোত যুৱক যুৱতী সহ বহুজন আবদ্ধ হৈছিল বিধ্বংসী জুই দেখি আতংকিত হৈ পৰিছিল সকলো অট্টালিকাটোৰ ছাদত উঠি অৱশ্যে প্ৰাণ ৰক্ষা কৰে বহুজনে পাছত অগ্নিনিৰ্বাপক বাহিনীৰ তিনিখন বাহন উপস্থিত হয় আৰু জুই নিৰ্বাপন কৰে ইয়া দিনৰ ভাগৰ দৃশ্য শিলচৰত এনেধৰণে অগ্নিকাণ্ড সংঘটিত হৈছিল আৰু চহৰখনত হাহাকাৰময় অৱস্থাৰ সৃষ্টি হৈছিল আৰক্ষী এছ ডি আৰ এফৰ দলো উপস্থিত হৈছিল আবদ্ধ লোকসকলক উদ্ধাৰ কৰিবলৈ শিলচৰৰ এছ পি ৰোডত এই বিধ্বংসী অগ্নিকাণ্ড ব্যস্ততা অঞ্চল আৰু ঠেক অঞ্চল বহু ভিৰ ভাৰ থকা অঞ্চল আৰু সেই অঞ্চলটোতে এই অগ্নিকাণ্ড সংঘটিত হ'ল আৰু তাৰ পাছত হাহাকাৰ লাগে হয়তো নির্বাচনী ফলাফলের পিছতেই কৃষি বিভাগত চাকরি হেরাব 350 জন কর্মচারীয়ে দীর্ঘদিনীয়া সেবার অন্তত রাজ্য সরকারে রাজ্যিক কৃষি সামগ্রী বিপণন পরিষদর 350 কর্মচারীক দিব স্বেচ্ছামূলক অবসর দেশত জিএসটি ব্যবস্থা সংযোজনে বিপণন পরিষদর কাম নোহা করার বাবে এনে সিদ্ধান্ত গ্রহণ করা বলে মন্তব্য করে কৃষিমন্ত্রী সরকারি কর্মচারীর বোঝা সহিব নয় সরকারে বোঝা আঁতরাবলে বিকল্প চিন্তা দিসপুরর নির্বাচনী অধিঘোষণার পিছতে কৃষি বিভাগত স্বেচ্ছামূলক অবসর দিসপুরৰ সিদ্ধান্তত 350 গৰাকী কর্মচারীয়ে হেরাব চাকরি রাজ্যৰ কৃষক রাইজর উৎপাদিত সামগ্রীর বজার প্রদান আৰু দাম নিয়ন্ত্রণক লৈ রাজ্যত গঠন হৈছিল অসম রাজ্যিক কৃষি সামগ্রী বিপণন পরিষদ কৃষকৰ উৎপাদিত সামগ্রীর উচিত মূল্য প্রদান আৰু বজার নিয়ন্ত্রণ অসম রাজ্যিক কৃষি সামগ্রী বিপণন পরিষদৰ আছিল প্রথম আৰু প্রধান কাম পিছে দীর্ঘদিনীয়া সেবার অন্তত অবশেষত রাজ্য সরকারে বন্ধ করার সিদ্ধান্ত গ্রহণ করলে রাজ্যিক কৃষি সামগ্রী বিপণন পরিষদ পরিষদত পূর্বর 700 গৰাকী বিষয়া কর্মচারীর বিপরীতে এতিয়া থাকিব 58 গৰাকী বিষয়া কর্মচারী ইয়াৰে প্রায় 350 গৰাকী কর্মচারীক স্বেচ্ছামূলক অবসর প্রদানের চিন্তা চর্চা সরকারের দীর্ঘদিনে লাভর মুখ নেদেখা রাজ্যিক কৃষি সামগ্রী বিপণন পরিষদর কাম কাজের বাবে এনে সিদ্ধান্ত লওয়া বলে এক প্রকার স্পষ্ট করলে কৃষিমন্ত্রী অতুল বরায় মার্কেটিং বোর্ডৰ বৰ্তমান অৱস্থাটোৰ কথা সকলোৱে জানেই মানে বহু কৰ্মচাৰীয়ে ভি আৰ এছত যাবও খোজে ভি আৰ এছ ল'লে ভি আৰ এছ লওঁতে পাবলগীয়াখিনি পালে তেতিয়া আমি অন্য ধৰণৰ আমি চিন্তা কৰিব পাৰোঁ দেশত জি এছ টি ব্যৱস্থা সংযোজনে এক প্ৰকাৰ কাম নোহোৱা কৰিছে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ সি এনে সিদ্ধান্তৰ বাবে চৰকাৰে চিন্তা কৰা বুলি দাবী মন্ত্ৰীগৰাকীয়ে চৰকাৰখনে আমাৰ নতুনকৈ চিন্তা কৰিছে জি এছ টি ব্যৱস্থা সংযোজনৰ পাছত নতুন এক্টৰ প্ৰসংগৰ পিছতে এই কথাবোৰ গতিকে এই সম্পৰ্কত কেবিনেট মেমৰেণ্ডাম প্ৰস্তুত হৈ আছে গতিকে আজিলৈকে কোনো সিদ্ধান্ত হোৱা নাই উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ৰাজ্য চৰকাৰে অসম ৰাজ্যিক পৰিবহণ নিগমৰ 100 অধিক কৰ্মচাৰীৰ স্বেচ্ছামূলক অৱসৰৰ ব্যৱস্থা গ্ৰহণ কৰিছিল তাৰ পিছত এতিয়া আকৌ কৃষি বিভাগৰ বিপণন পৰিষদ মুঠৰ ওপৰত চৰকাৰী বোজা হ্ৰাস কৰাৰ চিন্তা দিসপুৰৰ পিছে চৰকাৰৰ এনে সিদ্ধান্ত এতিয়া কৰ্মচাৰীসকলে কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্য ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মাকুমল চিতাৰ পৰা আৰক্ষীয়ে তুলি আনিলে মৃতদেহ সুমিতা ভট্টাচাৰ্য নামৰ মহিলাগৰাকীৰ মৃত্যুক লৈ সৃষ্টি হ'ল ৰহস্যজনক পৰিস্থিতি মহিলাগৰাকীক হত্যা কৰাৰ সন্দেহ শিলচৰত থকা পৰিয়ালৰ লোকৰ সুমিতা ভট্টাচাৰ্যৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পিছতে পোহৰলৈ আহিব এই ঘটনাৰ প্ৰকৃত ৰহস্য মাকুমৰ শ্মশানত আজব ঘটনা চিতাত তোলা মৃতদেহ চমজি ল'লে আৰক্ষীয়ে শনিবাৰে পুৱা 65 বছৰীয়া সুমিতা ভট্টাচাৰ্যৰ মৃত্যুৰ পাছতে সৃষ্টি হ'ল ৰহস্যজনক পৰিস্থিতিৰ চিকিৎসকে মৃত ঘোষণা কৰা সুমিতা ভট্টাচাৰ্যক সৎকাৰৰ ব্যৱস্থা কৰোঁতেই মাকুমৰ শ্মশানত উপস্থিত হ'ল আৰক্ষী মাকুম আৰক্ষীৰ নিৰ্দেশ মৰ্মে চিতাৰ পৰা নমাই অনা হ'ল সুমিতা ভট্টাচাৰ্যৰ মৃতদেহ ঘটনাৰ আকস্মিকতাত হতচকিত হৈ পৰিল সুমিতা ভট্টাচাৰ্যক সৎকাৰ কৰিবলৈ অহা মাকুমৰ দোহাৰপত্তিৰ লোকসকল শিলচৰৰ পৰা কোনো লোকে অভিযোগ দিয়াৰ বাবেই চিতাৰ পৰা সুমিতা ভট্টাচাৰ্যৰ মৃতদেহ নমাই অনাৰ কথা পৰিয়ালক জনালে মাকুম আৰক্ষীয়ে জানো শিলচৰৰ পৰা মানে কমপ্লেইনটো দিছে বুলি আমি গম পালোঁ মানে এতিয়া পুলিচ ডিপাৰ্টমেণ্টে তাহাঁতক সোধাৰ পাছত মানে গম পালোঁ যে এইটো মানে আপোনাৰ শিলচৰৰ পৰা কিবা কমপ্লেইন আহিছে কোনে আছে সেইটো নামটো আমি এতিয়ালৈকেও নাজানো
শিলচৰত থকা মৃতকৰ আত্মীয়ই মাকুম আৰক্ষীক গোচৰ দিয়াৰ সন্দেহ পৰিয়ালটোৰ। অবিবাহিতা সুমিতা ভট্টাচাৰ্যক হত্যা কৰাৰ সন্দেহতে মৃতদেহ চমজি লৈছে মাকুম আৰক্ষীয়ে। আমাৰ ৰিচুৱেলছ হিচাপত যিটো আমি মানে তেওঁক চিতাত মানে হেৰি কৰিছিলোঁ, উঠাইছিলোঁ, এতিয়া মানে এইটো পুলিচৰ ফৰ্মেলিটিৰ কাৰণে এতিয়া এইটো কৰিব লগা হৈছে। মাকুমত বায়েকৰ ঘৰত আছিল অবিবাহিতা সুমিতা ভট্টাচাৰ্য। মহিলাগৰাকীৰ জীৱিত দুই ভাতৃৰ এজন থাকে বেংগালুৰুত, আনজন থাকে উত্তৰ প্ৰদেশত। বিপৰীতে শিলচৰত থাকে বিধৱা বৌয়েক। সেই বৌয়েকগৰাকীৰ অভিযোগৰ আধাৰতে মাকুম আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে সুমিতা ভট্টাচাৰ্যৰ। চিতাৰ পৰা তুলি নি সুমিতা ভট্টাচাৰ্যৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ সময়ত চৰম উৎকণ্ঠাৰে সময় পাৰ কৰিছে মাকুমৰ পৰিয়ালটোৱে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি চাই আছে ছুপাৰ প্ৰাইম। নিৰ্বাচনৰ বতৰত দেশজুৰি বিজেপিৰ প্ৰতীক পদুমৰ চৰ্চা চলি থকাৰ মাজতে মণিপুৰত আন এক কাৰণত চৰ্চিত হৈছে ৰাষ্ট্ৰীয় ফুলবিধ। এই চৰ্চাৰ আঁৰত আছে য়োগচাবি এণ্টাৰপ্ৰাইজৰ স্বত্বাধিকাৰ হিজাম ৰঞ্জনা। পদুম ফুলৰ ঠাৰিৰে স্বাৱলম্বী হৈছে মণিপুৰৰ এগৰাকী মহিলা। উদ্ভাৱনী উদ্যোগী হিজাম ৰঞ্জনৰ ব্যতিক্ৰমী পদক্ষেপ। ইতিমধ্যে পদুমৰ ঠাৰিৰ খাদ্য সামগ্ৰীয়ে দখল কৰিছে বজাৰ। পদুম ফুলক এক সফল ব্যৱসায়ত পৰিণত কৰিছে য়োগচাবি এণ্টাৰপ্ৰাইজৰ প্ৰতিষ্ঠাপক হিজাম ৰঞ্জনাই। লোটাছ ৰাইজম ছিজনিং, লোটাছ টি, শুকান ফলৰ মিঠাই তথা পদুম ফুলৰ ঠাৰিৰ চিপছ প্ৰস্তুত কৰি বজাৰত বিক্ৰী কৰি আহিছে মহিলা উদ্যোগীগৰাকীয়ে। 2021 চনত থলুৱা সামগ্ৰীৰে ব্যৱসায় আৰম্ভ কৰা হিজাম ৰঞ্জনাই নিজে স্বাৱলম্বী হোৱাৰ লগতে আনকো দিছে কৰ্মসংস্থাপন। উদ্যান শস্য বিভাগৰ সহযোগত ৰঞ্জনাৰ থলুৱা সামগ্ৰীয়ে উত্তৰ পূবৰ লগতে দখল কৰিছে দিল্লীৰ বজাৰ। নিজৰ সৃষ্টিশীল মনেৰে পদুম ফুলৰ ঠাৰিৰে বিভিন্ন সামগ্ৰী তৈয়াৰ কৰি হিজাম ৰঞ্জনাই আন বহুতকে দেখুৱাইছে আদৰ্শ। মণিপুৰৰ পৰা এহেনথেম বিশ্বজিতৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। লোকসভা নিৰ্বাচনত 14 আসনৰ ভিতৰত কংগ্ৰেছে লাভ কৰিব 4 আসন। তেজপুৰত এই বিস্ফোৰক মন্তব্য বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। যোৰহাটত গৌৰৱ গগৈৰ জয় নিশ্চিত বুলি দাবী কৰি কয় নগাঁও, ধুবুৰী আৰু কৰিমগঞ্জ দখল কৰিব কংগ্ৰেছে। ইফালে নিৰ্বাচনৰ পিছত মাজুলীৰ গড়মূৰ সত্ৰত উপস্থিত হৈ সত্ৰাধিকাৰৰ সৈতে মত বিনিময় কৰিলে গৌৰৱ গগৈয়ে। এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ ছুপাৰ প্ৰাইমৰ পৰা। নমস্কাৰ। 24 মহাৰণৰ জল্পনা কল্পনা অব্যাহত। 14ৰ ভিতৰত 4 পোৱাৰ দাবী জ্যেষ্ঠ কংগ্ৰেছী নেতা দেৱব্ৰত শইকীয়াৰ। আমি নিজৰ হাতত থকাখিনিৰ উপৰিও শাসক পক্ষৰ পৰা আসন আজুৰি আনিবলৈ সক্ষম হ'ম। তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত সপত্নীক উপস্থিত হৈ কংগ্ৰেছ দলৰ দলপতি দেৱব্ৰত শইকীয়াই পূজা আগবঢ়োৱাৰ লগতে আশীষ ল'লে মহাদেৱৰ। ইয়াৰ পিছতে দলীয় কৰ্মীৰ সৈতে চাহমেলত মিলিত হৈ দেৱব্ৰত শইকীয়াই দাবী কৰিলে মানুহে ভোট কংগ্ৰেছকে দিছে। এবাৰ ৰাইজে বিজেপি দলক প্ৰত্যাখ্যান কৰিবলৈ সম্পূৰ্ণ সাজু আছিল আৰু এতিয়াও সেইটোৱেই হৈছে। যথেষ্ট ভাল কৰিছোঁ বুলি মোৰ দৃঢ় বিশ্বাস। দেৱব্ৰত শইকীয়াৰ মতে যোৰহাটত গৌৰৱৰ জয় নিশ্চিত। একেদৰে নগাঁও, ধুবুৰী আৰু কৰিমগঞ্জ কংগ্ৰেছৰ দখললৈ অহাৰ দাবী দেৱব্ৰত শইকীয়াৰ। নগাঁওখন আগতে আমাৰ আছিলে, নগাঁওখন ধৰক আহিলেই, তেনেকৈ ধুবুৰী নাছিলে আমাৰ লগত, যোৰহাট নাছিলে, কৰিমগঞ্জ নাছিলে, এইবিলাকো পাম আৰু 2 হ'ব সেইখিনি, কিন্তু মই একদম যোৰহাট 100% পাম। ইফালে গৌৰৱ গগৈৰো দাবী ৰাইজে যথেষ্ট মৰম দিছে আৰু সেইবাবে নিজৰ দায়িত্ব পালন কৰিবলৈ 4 আনুষ্ঠানিক ঘোষণাৰ বাবে ৰৈ আছো। মাজুলী ভৱিষ্যতলৈ কেনেদৰে কাম কৰিবলগীয়া আছে তেখেতৰ সুপৰামৰ্শ ল'বলৈ মই চেষ্টা কৰিলোঁ। আমি সকলোৱে ইতিমধ্যে 4 কাৰণে বাট চাই আছোঁ। ৰাইজৰ মাজত আমি থাকি ভাল পাওঁ, ৰাইজৰ মাজত আমি কাম কৰি ভাল পাওঁ, কিন্তু 4 যেতিয়া আনুষ্ঠানিকভাৱে ফলাফল ওলাই আহিব তাৰপিছতহে আমি কামখিনি আমি আৰম্ভ কৰিব পাৰিম।
শনিবাৰে মাজুলীত উপস্থিত হৈ গড়পুৰ সত্ৰৰ সত্ৰাধিকাৰৰ সৈতে কথা পাতি গৌৰৱ গগৈয়ে শাসকীয় দলটোক কঠোৰ সমালোচনা কৰে। আজি বহুত পুৰণা বিজেপিসকলে আজি নিজৰ দলটোকে চিনি পোৱা নাই, যিহেতু তেওঁলোকৰ ৰাজনৈতিক এটা আদৰ্শ লয়, এটা তেওঁলোকে ইমান বছৰ বিজেপি কৰি গ'ল, কিন্তু কিবা কাৰণত বিজেপি দলটো নিজৰ দুৱাৰ ইমান মুকলি কৰি দিলে যে কোন প্ৰৱেশ কৰিছে কোনে প্ৰৱেশ কৰা নাই তাৰ ওপৰত কোনো মন দিয়া নাই। এতিয়া নিশ্চয় দেখা পাব যে তেওঁলোকে আগতে যিখন দলত আছে সেই দলখনকে তেওঁলোকে ডুবাবলৈ চেষ্টা কৰিছিল। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।